সাবস্ক্রাইব কৰক মিল ইজ ওয়ার্ল্ড আৰু কাষতে থকা বেল আইকনটো প্রেছ কৰি অল কৰি দিয়ক যাতে আহিবলগীয়া মোৰ ভিডিঅৰ নোটিফিকেশ্যনবোৰ আপোনালোকে সময়মতে পাই থাকে থ্যাংক ইউ
হওয়ার বাবে বহুত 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 ধন্যবাদ জানাই। মই মল্লিকাই আজিলৈ ইমানতে সামৰিছো। আৰু যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক কৰক, শেয়ার কৰক, সাবস্ক্রাইব কৰক, আৰু কাষতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব নাপাহৰিব। তেনেহলে আজিলৈ আহো, বাই। শেষত ভিডিঅটো চোৱাৰ বাবে সকলোকে বহুত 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 ধন্যবাদ জনালো। আৰু যদি ভিডিঅটো ভাল পাইছে তেনেহলে প্লিজ লাইক কৰক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেনেহলে আজিলৈ আহো, থেংক ইউ, বাই।